हाय फ्रेंड्स भोपालीज किचनলৈ আপোনালোকক মই স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ পকা মিঠৈৰ ৰেচিপি লৈ আহিছো। তেনেহলে বলকচোন ভিডিওটো আৰম্ভ কৰো। আৰু প্ৰথমতে মই কেঁচা পিঠাগুড়ি এবাটি লৈছো। এখিনি মই নিজে ঘৰতে খুন্দি লৈছো। চাউলখিনি 3 ঘণ্টামান তিয়াই মিক্সিত মই খুন্দি লৈছো। আৰু লগতে লৈছো মই গুড়, এই বাটিটোৰে মই 2 বাটি গুড় লৈছো। আৰু গুড়খিনি এনেকুৱা লিকটিয়া গুড় লৈছো। আৰু পিঠাগুড়িখিনি প্ৰথমতে মই ভাজি লম। আৰু এখন কেৰাহী পাতি লৈছো মই। আৰু এতিয়া মই পিঠাগুড়িখিনি দি দিছো। এখিনি মই 10 মিনিট মান সময় ভাজি লম। আৰু লগতে মই দুখিলা তেজপাত দিছো। আৰু এখিনি দি মই ভালকৈ এনেকৈ লৰাই ভাজি লম। আৰু পিঠাগুড়িখিনি মোৰ ভজা হৈ গৈছে। এতিয়া মই তেজপাত দুখিলা অতৰাই দিছো। আৰু লগতে মই পিঠাগুড়িখিনি এখন কাঁহীত উলিয়াই লৈছো। আৰু একেখন কেৰাহীতে এতিয়া মই গুড়খিনি গলাই লৈছো। এখিনি হ'বলৈ 4 বা 5 মিনিট সময় লাগিব। এয়া সব গুড়খিনি মোৰ কি ধুনীয়াকৈ গলি গৈছে। এতিয়া মই জালুকৰ গুড়ি এড কৰিছো। এখিনিও মই নিজে ঘৰতে খুন্দি লোৱা জালুক হয়। আৰু জালুকখিনি দিয়াৰ পাছত মই এনেকৈ লৰাই এখিনি ভালকৈ মিক্স কৰি লম। আৰু ভাজি থোৱা পিঠাগুড়িখিনি অলপ দি এখিনি মই ভালকৈ মিক্স কৰি লম। পিঠাগুড়িখিনি একেবাৰে দি নিদু, মই অলপ দি ভালকৈ মিক্স কৰিম। এয়া সক এনেকৈ মই মিক্স কৰি লৈছো। এখিনি মই মিক্স কৰা হৈ গৈছে। আৰু হাতত অলপ মই পানী লগাই লৈছো এতিয়া এনেকৈ। আৰু এখিনি মই এতিয়া এনেকৈ মই হাতেৰে হেঁচি মই লাডু বনাইছো। একেবাৰে সহজ হয় বনাবলৈ আৰু বেছি সময়ও নালাগে। এয়া সক মোৰ লাডু হৈ গৈছে বনোৱা। এনেকৈ মই হাতত অলপ পানী লগাই গুটিখিনি মই লাডু বনাই লম। আৰু অলপ মই ভজা পিঠাগুড়িখিনি এনেকৈ ওপৰত মই লগাই দিছো। এয়া সক এনেকৈ মই গুটিকেইটা লাডু বনাই পেলাইছো। এয়া কিমান ধুনীয়া হৈছে দেখিবলৈ। এনেকৈ চাহৰ লগত খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকে এনেকৈ বনাই চাবচোন, একেবাৰে সহজ হয়। আৰু ভিডিওটো চাই কেনেকুৱা পালে মোক কমেন্টত জনাবলৈ নাপাহৰিব।